গাইজ মোৰ মানে চৰ্দি লাগিছে সেইটো কাৰণে এটা বস্তু বনাই আছোঁ আপোনালোকক দেখুৱাই আছোঁ এয়া মিঠাতেল চাওক আৰু নহৰু কেইটামান দি দিছোঁ অলপ আগতে ইউজ কৰিলোঁ অলপ ভাল পাইছোঁ আৰু নহৰুটো অকণমান কম হৈছিলে সেইটো কাৰণে আকৌ দি আছোঁ এতিয়া নাকত লগাই দিওঁ ধুনীয়া লাগে নাকত তেলটো দি কিনে শুই থাকিব আৰু গাইজ এয়া চাওক গৰম হ'ব দিব লাগে নহৰুকেইটা অকণমান সিজিব দিব লাগে এনেকৈ বঢ়িয়া চাওক তেলটো গৰম হৈ আছে অলপ জম কৰি দেখুৱাই আছোঁ আৰু মই এয়া চাওক নহৰুকেইটা অকণমান সিজিব লাগিব তেতিয়া ৰসটো অলপ জ্বলা জ্বলা লাগে নাকটো পুৰা ব্লক হৈ গৈছে উশাহ নিশাহৰ কষ্ট হৈছে চৰ্দি এইফালে কাহ তো ইয়াকে কৈ গাইজ নাকত তেল দি শুই থকা বুলি অলপমান লৰাই দিছোঁ এয়া গাইজ চাওক অকণমান সিজিছেহি লাষ্ট বঢ়িয়া ঠিক আছে এয়া চাওক নহৰুকেইটা সিজি আছে ৰসটো ওলাই আছে হ'ব নেকি অলপ লাগব বেছি নহয় তো গাইজ এয়া হৈ গ'ল এতিয়া আমি নহৰুকেইটা ফটাই দিম তেলটো নাকত লগাই দিম নাকটো খোলাই যায় ধুনীয়া লাগে তো গাইজ এয়া চাওক আপোনালোকক দেখিছোঁ ওচৰৰ পৰা এতিয়া নহৰুকেইটা অকণমান ফাটাই দিওঁ ৰসটো ওলাই যাব বঢ়িয়া ৰ'ব দেই গাইজ তেলটো গৰম আছে খুব সুন্দৰ বঢ়িয়া আৰু গাইজ এয়া চাওক এইটো ওচৰৰ পৰা দেখাইছোঁ আপোনালোকক এতিয়া মই তেলটো নাকত দি দিম ইয়াৰে ভাল লাগিছে এইটো লৈ কিনে অকণমান শুই দিব পাব লাগে এতিয়া মালিচ কৰিব লাগে বঢ়িয়া লাগে একদম এইকেইটা না একদম পূৰা ব্লক হৈ গৈছে উশাহ নিশাহৰ কষ্ট আছে মুখেৰে উশাহ লৈ আছোঁ বাপৰে বহুত কষ্ট হৈছে যোৱাকালিৰ পৰা মাথা বিষাই গৈছে টেবলেট খাইছোঁ কিন্তু আৰোগ্য পোৱা নাই এতিয়ালৈকে ৰিকভাৰী হোৱা নাই এতিয়া অলপ থৈ দিছোঁ ভাল লাগিছে এতিয়া অকণমান